আপুনি জানেনে আপোনাৰ হাতত সিম কার্ড নোহোৱাকৈ আপুনি হোৱাটছএপ চলাব পাৰে হয় ঠিকেই শুনিছে এই ভিডিঅটোত আপোনালোকক জনাম কেনেকৈ সিম কার্ড নোহোৱাকৈ এটা ইন্টারন্যাশনাল নাম্বাৰৰ যোগেদি হোৱাটছএপ চলাব পাৰিব আহক তেন্তে দেৰি নকৰি ভিডিঅটো ষ্টার্ট কৰো আপুনি যদি নতুনকৈ আমাৰ চেনেললৈ আহিছে তেন্তে চেনেলটো সাবস্ক্রাইব কৰি লব আৰু লগতে যিটো বেল আছে সেইটো দবাই দিব যাতে মই দিয়া প্ৰতিটো ভিডিঅ আপোনালোকে মিছ নকৰে এই ভিডিওটো বনাবলৈ রিকুয়েস্ট কৰিছিলে আর চৌধুরীয়ে হোৱাটছএপ চলাবলৈ আপোনাক যি কোনো এটা নাম্বার লাগিবই কারণ আপুনি যেতিয়া হোৱাটছএপত কাৰোবালৈ মেসেজ কৰিব তেতিয়া সেই নাম্বারটোৰ পৰা মেসেজ যাব আৰু এই ইন্টারন্যাশনাল নাম্বারটো এটা এপ্লিকেশনৰ পৰা লব লাগিব এপ্লিকেশনটোৰ নাম হৈছে সেকেন্ড লাইন ইউএস ফোন নাম্বার এই এপ্লিকেশনটো আপোনাৰ প্লে ষ্টোৰৰ পৰা ইনষ্টল কৰিব কেৱল ইনষ্টল কৰিলে নহব গতিকে ভিডিঅটো সম্পূৰ্ণ চাই থাকিব তাৰ আগতে এই ভিডিঅটো এটা লাইক কৰি দিয়ক যদি আপুনি ভাবিছে যে হোৱাটছএপ চলাও সিম কাৰ্ড নোহোৱাকৈ এপ্লিকেশনটো ইনষ্টল হোৱাৰ পাছত এনেকৈ আহিব যত আপোনালোকে যি ইচ্ছা সেইমতে ইমেইল আইডি আৰু পাছৱৰ্ড দিব পাৰিব আৰু এনেকৈ ক্ৰিয়েট একাউণ্টত ক্লিক কৰিব আৰু ক্লিক কৰাৰ পাছত ভেৰিফাই ইয়ৰ একাউণ্ট বুলি আহিব আৰু এনেকৈ কন্টিনিউ কৰাৰ পাছত সেটআপ কৰিবলৈ অপচন আহিব আৰু সেটআপত ক্লিক কৰাৰ পাছত কেইটামান পাৰমিশ্যন দিব লাগিব সকলো এলাউ কৰি দিব তাৰপিছত যিখন স্ক্ৰীন আহিব তাত ডোণ্ট ইউজ লোকেশ্যন কৰি দিব মানে হৈছে আপুনি যিটো ইউএছএ নাম্বাৰ ল'ব বিচাৰিছে সেই নাম্বাৰটোৰ প্ৰথম তিনিটা কোড মই 315 দিছো আপোনালোকেও 315 দিব কাৰণ হোৱাটছএপ ৰেজিষ্ট্ৰেশ্যনৰ বাবে সকলো কোড একচেপ্ট নকৰে আৰু এনেকৈ কণ্টিনিউ কৰাৰ পাছত বহুকেইটা নাম্বাৰ শ্ব' কৰিব তাৰে ভিতৰত আপুনি যিকোনো এটা নাম্বাৰ ছিলেক্ট কৰি দিব আৰু এতিয়া এটা নাম্বাৰ পাই গ'ল যাক কয় ভাৰ্চুৱেল মোবাইল নাম্বাৰ এই নাম্বাৰটো আপুনি য'ত ত'ত যিকোনো এপ্লিকেশ্যনত ব্যৱহাৰ কৰিব পাৰে এতিয়া বলক এই নাম্বাৰটো হোৱাটছএপত দি ৰেজিষ্ট্ৰেশ্যন কৰি দেখাই দিওঁ ৰ'ব আৰু এটা গুৰুত্বপূৰ্ণ ছেটিং আছে গতিকে ভিডিঅ'টো স্কিপ নকৰিব সম্পূৰ্ণ চাই থাকিব হোৱাটছএপত সাধাৰণতে আপোনালোকে যেনেকৈ আপোনাৰ মোবাইল নাম্বাৰ দি ৰেজিষ্ট্ৰেশ্যন কৰে তেনেকৈ এই নাম্বাৰটো দিব কিন্তু ওপৰত যিটো ইণ্ডিয়া লিখা আছে তাত আপোনালোকে এনেকৈ ক্লিক কৰি ইউনাইটেড ষ্টেট ছিলেক্ট কৰি ল'ব আৰু নেক্সট কৰি দিব অ'হো এই নাম্বাৰটো নহ'ব গতিকে পুনৰ ছেকেণ্ড লাইন এপলৈ যাওক আৰু এপলৈ গৈ এনেকৈ যিটো ছেটিং আছে ছেটিঙত যোৱাৰ পিছত এনেকৈ লগ আউট কৰি দিয়ক আৰু পুনৰ একেধৰণে আপোনালোকে যি টি ইমেইল দিব পাৰে অৰ্থাৎ এই ইমেইল এড্ৰেছটো আপোনালোকে যি মন যায় তাকেই দিব পাৰে আৰু পাছৱৰ্ডটো তেনেদৰে আপোনালোকে যি মন যায় তাকেই দিব পাৰে কাৰণ ইয়াত কোনো ভেৰিফিকেশ্যন কৰিব নালাগে যিদৰে অলপ আগতে একাউণ্ট বনাইছিলে সেইমতে স্ক্ৰীণত দেখুওৱাৰ দৰে কৰি দিব পুনৰ এনেকৈ নাম্বাৰটো কপি কৰি হোৱাটছএপত দিব আৰু চাওক এইবাৰ হৈ গ'ল এতিয়া অলপ সময় ৰৈ দিব কাৰণ কল ভেৰিফিকেশ্যন কৰিহে অ'টিপিটো ল'ব লাগিব গতিকে কল মিট ক্লিক কৰি দিয়ক আৰু এনেকৈ এটা কল আপোনাৰ মোবাইললৈ আহিব এই কলটো ৰিচিভ কৰি দিয়ক ৰিচিভ কৰাৰ পিছত আপুনি এটা অ'টিপি শুনিবলৈ পাব অৰ্থাৎ সিফালৰ পৰা আপোনাক এই যিটো হোৱাটছএপৰ যিটো অ'টিপি অৰ্থাৎ ছটা সংখ্যাৰ যিটো অ'টিপি সেইটো আপোনাক কৈ থাকিব আৰু সেইমতে আপুনি সেইটো মনত ৰখাই সেইটো আপুনি হোৱাটছএপত দিব লাগিব আৰু যদি কিবা অসুবিধা হয় অৰ্থাৎ আৰু যদি কিবা অসুবিধা পায় আপোনালৈ এটা ভইচ মেইলৰ যোগেদি অ'টিপিটো পঠাই দিব গতিকে স্ক্ৰীণত দেখা পাইছে মোৰো নেটৱৰ্কৰ অসুবিধাৰ বাবে কল আহোঁতে একো শুনা পোৱা নাছিলোঁ কিন্তু ভইচ মেইলত অ'টিপিটো আহি গৈছে আৰু সেই একেটা অ'টিপিকে হোৱাটছএপত দি ভেৰিফাই কৰি ল'ব আৰু হোৱাটছএপৰ ছেটআপখিনিতো আপোনালোকে জানিবই তথাপিও এনেকৈ কৰি ল'ব আৰু এতিয়া এই হোৱাটছএপ একাউণ্টটোৰ পৰা আপুনি সকলোৰে লগত নিজৰ নাম্বাৰ নেদেখুৱাকৈ কথা পাতিব পাৰিব ট্ৰিকটো কেনেকুৱা পালে কমেণ্ট কৰিব আৰু ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰিব যাতে আপোনাৰ বন্ধু বান্ধৱীসকলেও এই ট্ৰিকটোৰ বিষয়ে গম পায় ধন্যবাদ জয় অসম